হ্যালো গাইস, ওয়েলকাম টু মুন্নাস ব্লগ আসাম। মই আজি গা পা দুপুৰ একদম ৰেডি, আজি পুৰা খগ্ৰাপাৰ দুৰ্গা পূজা চাবলৈ যাই আছোঁ। ময়ো চাম, আপোনালোকক দেখাম, আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব। তো গাইজ এইখনে লৈ যাম ৰ'ব। তো গাইজ তেতিয়া কৈছিলোঁ যে চাইকেল লৈ যাম বুলি, কিন্তু চাইকেল লৈ নাযাওঁ, গায়ক আছে বোলো, ফাংচন আছে, তে অলপ দেৰিকৈ যাম, খোজকাঢ়ি যাম গোটেইকেইটা লগ। চলো গোটেই খোজকাঢ়ি যাম আজি। তো চলি আজি আজি যচোন আছানে? বহুত বহুত যজন আছ। তো আজি পূজা পুরা ভালকে চাম, ভালকে চাম, আৰু লগতে আমি ফাংচনো চাম, ফাংচনো চাম, গায়কো আছে, আৰু কিছুমান সব দেখাম আমি। তো গাইস আপোনালোক দেখাইছো গায়ক কোন আহে কোন নাহে, তো ভিডিওটো শেষলৈকে চাই থাকক। এইখনে হৈছে আমাৰ হাৱৈৰ ইপাৰৰ দুৰ্গা পূজাৰ গেট, আৰু ভিতৰলৈ যাই আপোনালোকক মণ্ডপটো দেখাই দি আছো ৰ'ব। এইখন হৈছে আমাৰ ইফালৰ দুৰ্গা পূজাৰ গেট, আপোনালোকে চাই দেখিব। ইফালে ডেন্স প্রতিযোগিতা চলি আছে, আপোনালোকে চাই লওক ডেন্স প্রতিযোগিতা। ভিডিও বনাই থকা নহ'ল, তো ৰাতি আঠ দেৰি হ'ল, মোবাইলতো চাৰ্জ নাছিল। তো যদি আপোনালোকে এইখিনিলৈকে ভিডিঅ'টো চাই আছে, প্লিজ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব, ধন্যবাদ।